নমস্কার সকলকে স্বাগতম জানাইছো আমাৰ ইউটিউব চেনেলটোলৈ। বন্ধুসকল, আজি এই ভিডিঅ'টোত আমি আপোনালোকৰ দেওবাৰে হ'বলগীয়া পৰীক্ষাটোৰ কাৰণে কেইটামান মোষ্ট ইম্পৰ্টেণ্ট জেনেৰেল নলেজৰ কুৱেশ্যন লৈ আহিছোঁ। গতিকে বেছি পলম নকৰি আমি আজি ভিডিঅ'টোৰ প্ৰশ্নসমূহ আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো সুধিছে, উইচ ডে ইজ অবজাৰ্ভড এজ ৰাইনো ডে ইন আছাম? ইয়াৰ এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব যে অসমত 22 ছেপ্টেম্বৰটো গড় দিৱস হিচাপে পালন কৰা যায়। অপশ্যন চিটো আমাৰ শুদ্ধ উত্তৰ হ'ব। 2 নম্বৰ প্ৰশ্নটো, সতী সাধিনী ৱাজ এ কুইন অফ হুইচ ডাইনেষ্টি? সতী সাধিনী তেওঁ চুতীয়া বংশৰ ৰাণী আছিল, গতিকে অপশ্যন হ'ব চি। 3 নম্বৰ প্ৰশ্নটোলৈ আহোঁ, দ্য মেডিকেল কলেজ দ্য আছাম মেডিকেল কলেজ ৱাজ ফৰ্মেলি নৌন এজ? অসম মেডিকেল কলেজক পূৰ্বতে বেৰী হুইচ মেডিকেল কলেজ নামেৰে জনাজাত আছিল, গতিকে ইয়াত অপশ্যনটো হ'ব অপশ্যন এ। বন্ধুসকল, আপোনালোকে কমেণ্টত জনাব যে অসম মেডিকেল কলেজখন কোন জেগাত আছিল আৰু কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল। 4 নম্বৰ কুৱেশ্যনটোলৈ আহোঁ, হুইচ ষ্টেট ইজ নট কভাৰ্ড আণ্ডাৰ দ্য জুৰিষ্ডিকেশ্যন অফ গুৱাহাটী হাইকোৰ্ট? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব যে ত্ৰিপুৰা হাইকোৰ্ট গুৱাহাটী জুৰিষ্ডিকেশ্যনৰ ওপৰত নাহে। 5 নম্বৰ প্ৰশ্নটো, আত্ম অনুসন্ধান ইজ এন অট'বায়'গ্ৰাফি ৰিটেন বাই? আত্ম অনুসন্ধানখন কোনে লিখিছিল? আত্ম অনুসন্ধানখন লিখিছিল হোমেন বৰগোহাঁয়ে। 6 নম্বৰ, হু ৱাজ দ্য ফাৰ্ষ্ট টু ষ্টাৰ্ট দ্য ছিষ্টেম অফ লেণ্ড ছাৰ্ভিং ইন আছাম? অসমত ভূমি জিৰিপৰ ব্যৱস্থাটো কোনে আৰম্ভ কৰিছিল? এইটো আৰম্ভ কৰিছিল গদাধৰ সিংহই, অপশ্যন এ। 7 নম্বৰ প্ৰশ্নটো, হুইচ এপইণ্টেড এজ দ্য ফাৰ্ষ্ট এভাৰ স্পৰ্ট এম্বেচাডৰ অফ আছাম? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, হিমা দাস। 8 নম্বৰ প্ৰশ্নটো, বৈশাগু ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই হুইচ এথনিক গ্ৰুপ অফ আছাম? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব যে বৈশাগু ফেষ্টিভেলটো বড়োসকলে পালন কৰে, গতিকে ইয়াৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি। 9 নম্বৰ প্ৰশ্নটোলৈ আহোঁ, দ্য ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট ইন আছাম ইজ লোকেটেড? ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট অসমত ক'ত আছে? ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি, যোৰহাটত বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠানটো আছে। দ্য নভেল অভিযাত্ৰী ৱাজ ৰিটেন বাই? অভিযাত্ৰী নভেলখন বা উপন্যাসখন কোনে লিখিছিল? অৰুণ, ইয়াক লিখিছিল নিৰুপমা বৰগোহাঁই, অপশ্যন হৈ যাব আমাৰ অপশ্যন এ। 11 নম্বৰ প্ৰশ্নটোলৈ আহোঁ, ইন হুইচ চিটি দ্য ফাৰ্ষ্ট চি এন জি ষ্টেচন অফ আছাম ইজ ইনগ্ৰেটেড? চি এন জি অসমত ক'ত উদ্বোধন কৰা হৈছিল? চি এন জিটো ডিব্ৰুগড় জিলাত উদ্বোধন কৰিছিল, ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। বন্ধুসকল, আপোনালোকে কমেণ্টত জনাব যে চি এন জিৰ ফুল ফৰ্মটো কি হয়। 12 নম্বৰ প্ৰশ্নটো, দ্য দেওধনী ডেন্স ইজ এছ'চিয়েটেড উইথ দ্য ৱৰশ্বিপ অফ হুইচ গডেচ? দেওধনী নৃত্যটো মনসা দেৱীৰ পূজাৰ লগত জড়িত, অপশ্যন হৈ যাব এ। 13 নম্বৰ, ইন হুইচ ইয়াৰ কটন কলেজ ৱাজ এষ্টাব্লিছড? কটন কলেজখন 1901 চনত স্থাপন কৰা হৈছিল, অপশ্যন বি শুদ্ধ। হাউ মেনি মেক্সিমাম মেম্বাৰ্ছ আৰ ইলেক্টেড ফ্ৰম আছাম ফৰ ৰাজ্যসভা? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ডেট ইজ 7 জন মেম্বাৰ। 15 নম্বৰ প্ৰশ্নটোলৈ আহোঁ, হুইচ পলিটিচিয়ান ইজ অলছ' ন'ন এজ আইৰণ মেন অফ আছাম? ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আইৰণ মেন বুলি কাক জনা যায়? এইটো হৈ যাব অপশ্যন চি, বিষ্ণুৰাম মেধিক আইৰণ মেন নামেৰে জনা যায়। দ্য দেওধনী ডেন্স ইজ এছ'চিয়েটেড উইথ দ্য ৱৰশ্বিপ অফ হুইচ গডেছ? দেওধনী নৃত্যটো গডেছ মানসাৰ লগত জড়িত, মা মনসাৰ লগত এই দেওধনী নৃত্যটো জড়িত। 17 নম্বৰ প্ৰশ্নটোলৈ আহোঁ, ইন এডিশ্যন টু আছাম হুইচ আদাৰ লেংগুৱেজ ফ্ৰম দ্য ষ্টেট ইজ ইনক্লুডেড ইন দ্য 8th স্কেডুল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন? প্ৰশ্নবিলাক অসমীয়াতো আছে, আপোনালোকৰ যোনটোতে সুবিধা হয় আপোনালোকে পঢ়িব পাৰে। 17 নম্বৰ প্ৰশ্নটো শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, যে বড়ো ভাষাটো। ফখৰুদ্দিন আলী আহমেদ ৱাজ দ্য ডেছ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া? ফখৰুদ্দিন আলী আহমেদ ভাৰতৰ কেই নম্বৰ ৰাষ্ট্ৰপতি আছিল? তেখেত আছিল 5 নম্বৰ ৰাষ্ট্ৰপতি
আৰু ইয়াত অপশ্যন হৈ যাব অপশ্যন বি। 19 নম্বৰ প্ৰশ্নটোত সুধিছে হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ট্ৰেঞ্চলেটৰ অফ ৰামায়ণ, ৰামায়ণখন অসমীয়ালৈ কোনে অনুবাদ কৰিছিল প্ৰথমতে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব মাধৱ কুণ্ডলী। কোনটো অপশ্যন? অপশ্যন চি ইজ আৱাৰ কাৰেক্ট আনচাৰ। লাষ্ট প্ৰশ্নটোলৈ আহোঁ আজিৰ ভিডিঅ'টোৰ। হুইচ চিটি অফ আছাম হেজ দ্য লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট ইন মাৰ্কেট অফ এছিয়া, শুকান মাছৰ বজাৰখন ক'ত আছে? সেইখন আছে জাগিৰোডত। অপশ্যন হৈ যাব ইয়াত অপশ্যন বি। বন্ধুসকল, আশা কৰিলোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল আৰু আপোনালোকৰ কমেণ্ট কৰি জনাব যে এই 20টা প্ৰশ্নত আপোনালোকৰ কিমানটা শুদ্ধ হ'ল। অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।